everyone, মই Doli আজি মোৰ তৃতীয়টি ব্লগ বনাব ওলাইছো আৰু মোৰ এই ব্লগত মই আজি নাৰিকলে দি ময়দাৰ পিঠা বনাব ওলাইছো। নাৰিকলৰ পিঠা বনাবলৈ আমাক প্ৰথমে দৰকাৰ হ'ব এয়া নাৰিকল। নাৰিকলটো এটা নাৰিকল হয়, মই ৰুকি লৈছো। তাৰ পিছত দৰকাৰ হ'ব এয়া 2 কাপ ময়দা, সোডা অলপ, বেকিং পাউডাৰ অলপ, ৰিফাইন অইল, চেনি আৰু এয়া কালজিৰা আৰু নিমখ। এতিয়া মই এই গোটেইখিনি সামগ্ৰী ময়দাৰ লগত মিশ্ৰণ কৰি ময়দাখিনি মুঠি লম। প্ৰথমে মই সোডাখিনি অলপ দিছো, অলপমান দিব সোডা বেছি দিব নালাগে। ইয়াৰ পিছত বেকিং পাউডাৰ অলপমান দিব, 1 চামুচ দিলে হ'ব বেকিং পাউডাৰ। কালজিৰা কেইটামান দিম। নিমখ অলপমান। চেনিখিনি আমি পিছত দিম। এতিয়া এই নাৰিকলখিনি দি দিম ইয়াত। প্ৰথমে এইখিনি অলপ মিহলাই ল'ব। এই নাৰিকলখিনি দি দিম। এতিয়া মই এইখিনি ভালদৰে মিহলি কৰি ময়দাখিনি মুঠি ল'ম। ইয়াত আমাক পানীৰ দৰকাৰ নহয়, যিহেতু ইয়াতে নাৰিকলৰ ৰস ওলাই, এইটোৰ কাৰণে পানীৰ দৰকাৰ নহয়। আমি এনেকৈ নাৰিকলখিনি মুঠি ল'ম। ময়দাখিনি প্ৰায় মুঠা হৈ গৈছে। মই এতিয়া চেনি 2 চামুচ দি দিম। এনেকৈ মিহলাই ল'ব। চেনিটো আপোনালোকে মিঠা যিমান খায় সিমান ল'ব। মই ইয়াত 2 চামুচে ব্যৱহাৰ কৰিছোঁ। এতিয়া আকৌ ভালদৰে অলপ মুঠি ল'ব। এনেদৰে মই পিঠাবোৰ বনাই ল'ম। এয়া মই এটা কেৰাহী গৰম কৰি দিছোঁ। ৰিফাইন অইলটো ঢালি দিম। এতিয়া তেলখিনি গৰম হৈ গৈছে। পিঠাবোৰ এনেকৈ এটা এটাকৈ দি দিম মই ইয়াতে। আৰু তেলখিনি গৰম হোৱাৰ লগে লগে আপোনালোকে জুইটো মিডিয়াম হিটত দিব। পিঠাকেইটা এনেদৰে লৰাই থাকিব। তেতিয়া পিঠাখিনি অলপ ক্ৰাঞ্চি হয়। এনেকৈ লাৰি থাকিব। নাৰিকলৰ বৰ ধুনীয়া গোন্ধ ওলাইছে। এনেদৰে আপোনালোকে লাৰি থাকিব। এনেদৰে ভাজি থাকিব ৰঙচুৱা হোৱালৈকে। এতিয়া মই এইখিনি নমাই দিম। বাকি থকা পিঠাখিনিও আকৌ ইয়াতে অলপ দি দিছোঁ। এনেদৰে মই গোটেইখিনি ভাজি লওঁ।
এয়া মোৰ নাৰিকলেদি ময়দাৰ পিঠা ৰেডি হৈ গৈছে চাওচোন কেনেকুৱা হৈছে একদম ধুনীয়া হৈছে একদম ক্ৰাঞ্চি অলপমান খাই চাওঁ টেষ্টি যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এনেদৰে মই বনোৱাৰ দৰে আপোনালোকেও পিঠা বনাই খাই চাবচোন চাহৰ লগত খাবলৈ বৰ সোৱাদ হয় ধন্যবাদ